তো এইটো মোৰ প্ৰথম ব্লগ আপোনালোকক মোৰ এই ব্লগটোক লৈকে স্বাগতম জনাইছোঁ আহক আজি দিনটো কেনেকৈ পাৰ কৰোঁ এইটো মোৰ মা এইটো আমাৰ মোনাল চা হৈ আছে এটা কৰি উঠিবই পৰা নাই আৰু এইটো আমাৰ বা বাবু সৰু বাবু ভাগিন ভাগিন হয় মোৰ হে দোস্ত এতিয়া আমাৰ ডাঙৰ বৰমা হাততে যাইছোঁ এইটো আমাৰ ডাঙৰ বৰমা হে দোস্ত এতিয়া আমাৰ মায়ে ৰুটি বনাইছে এতিয়া আমি ৰুটি খাওঁ বলক বহুত টেষ্টি হৈছে বলক এতিয়া আমি কেনেকৈ ৰুটি খাম দেখাই আছোঁ আমাৰ ৰুটি বনাইছে মায়ে এই এই গজা ডাঙৰ ডাঙৰ গজা হে দোস্ত আমি এতিয়া গজা খাইছোঁ এইটো আমাৰ জেঠা আহিছে আলহী হে দোস্ত ইয়াৰ আমাৰ মুনু বা মুখ ধুইছে এতিয়া হে দোস্ত আমি এটা কৰবলৈ যাই আছো কওক যাই আছো আপোনালোকে চাই থাকক বলক বলক আমি কলৈ যাওঁ আপোনালোকে চাই থাকক কি ভাল লাগিছে আপোনালোকে চাওক হে দোস্ত এইটো আমাৰ হাৱাই ৰাস্তা চাওক আকাশখন চাওক বগা হৈছে পুৰা বলক এতিয়া হে দোস্ত ফাইনেলি আমি বৰমা আহি পালো ইয়া মই ভাত খাই আছো আৰু আইটেমবিলাক বহুত টেষ্টি হৈছে হে দোস্ত মই ভাত খোৱা হৈ গ'ল মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ বাই বাই গাইজ